ঐ তোৰ আজিকালি গান নাচবোৰে বেছি হৈছে অলপ কামত ধ্যান দিবি কাম চোন কৰি আছ মুখে মুখে তৰ্ক নকৰিবি সব কথাত মই অলপ বজাৰৰ পৰা আহোঁগৈ ঘৰৰ সকলো কাম কৰি থবি হ'ব বাবলি তুমি ইমান গাল বাচন ধুই আছা যে তোমাক কাফে ধুব দিছিলো ঘৰতে ধোৱা মই তোমাৰ কাৰণে মেগী বনাই থৈছো হা মই তোমাৰ আজি বজাৰৰ পৰা নতুন কাপোৰ এযোৰ আনি দিম হা ঠিক আছে ধোৱা তেতিয়াহ'লে মই আহি আছো বজাৰলে কালি দেখোন আপোনাক বজাৰ লগ পাইছিলে আজি আকৌ কি আনে গৈ এই আমাৰ কাম কৰা ছোৱালী এজনী আছে যে তাৰ কাৰণে কাপোৰ এযোৰ আনি দিওঁ আপুনিও যে কথা কয় আৰু দেই আচৰিত আপুনি মানুহজনী কিয় কিয় এনেকে কাম কৰা ছোৱালীবোৰক বেছি মৰম কৰিলে মোৰ ওপৰত বুজিছে হয় নেকি একদম পুৰণা কাপোৰ পিন্ধিবলৈ দিব ইহঁতক ইমান মৰম কৰি লাভ নাই নহয় নিজকে মালিক বুলি ভাবিব কেইদিনমানৰ পিছত ভাবিব লাগিব কথাটো তুমি যি কৈ আছা মই ভাবিম বাৰু দেই ঠিক আছে যাওঁ দিয়ক আপুনি ঘৰলৈ যাওক অ বাইদেউ ক'ৰ পৰা আহিলে বজাৰলৈ গৈছিলো অ কিবা আনিব গৈছিলা নি এই কাম কৰা ছোৱালী এজনী আছে যে তাৰ কাৰণে কাপোৰ এযোৰ আনি দিব গৈছিলো কি যে আপুনিও দেই কাম কৰা মানুহকেইটাক কাপোৰ দিয়ে নে আকৌ এই কাম কৰা মানুহকেইটাক মূৰৰ ওপৰত উঠাই লাভ নাই গম পাইনে এইকেইটাক বেছিকে মৰম কৰিলে মূৰৰ ওপৰত উঠিহে নাচিব সেইটো কাৰণে কৈছো এই চবক নতুন কাপোৰ নিদিব পুৰণা কাপোৰহে দিব পিন্ধিবলৈ আপুনি আৰু নতুন কাপোৰ দিলে চলহে পাব বেছিকে সেইটো কাৰণেহে কৈ আছো বুজিব অকমান এইকেইটা কথা অলপ ভাবি চাবচোন এইকেইটা মৰম কৰি লাভ নাইতো যিমান মানুহ সিমানতে ৰাখিব ঠিকেই কৈছা তুমি ৰাস্তাত আহি থাকোতে বাইদেউ এখাৰ কথাই কৈছে মোক জানা সিহঁতক বেছি মূৰত উঠাবই নালাগে ময়ে চাগে বেছিকে মূৰত উঠাই থৈছিলো আজি পৰা এইবিলাকক মই আকৌ মৰম নকৰো ঠিক আছে মই আহিছো দিয়া দেই উফ ইমান গৰম বাবলি বাবলি পানী গ্লাস আন তুমি চলে আর দে মোলে কি আনলো তুলে একো আনা নাই ঘর পাতি আসলি তাকে পিনকে যা কাপড় লাগে তো দিনটো যে ইমান গৰম নহয় একদম শান্তি লাগি গ'লগে ও চম্পা ও পানী গ্লাস লৈ আনচোন মোলে বাইদেউ মই কাম এটা কৰি আছো লৈ লওকচোন তই কাক অৰ্ডাৰ দিছ পানী গ্লাস লৈ আন মোলে বাইদেউ মই তেনেকে কোৱা নাছিলো নহয় একদম চুপ থাক মুখে মুখে মোক একো উত্তৰ নিদিবি এই মোৰ ভৰিকেইটা অকণ মালিচ কৰি দেচোন ইমান বিষাইছে দিনটো ঘূৰি ফুৰা মূৰটো মালিচ কৰচোন অকণমান ইমান বিষাইছে নহয় দিনটো ৰ'দত বাইদেউ মোৰ চব্জিটো থৈছিলো তই শিকাবি নেকি মোৰ কামৰ কথা চুপ চাপ মালিচ কৰ তহঁতক নহয় মাহে মাহে কিন্তু দৰমহা হিচাপ লাগিব কাম কিন্তু এটাও ভালকে নকৰ বাইদেউ আপুনি কথাই পাতি দৰমহাৰ কথা কিয় কয়নো চা তোৰ কামৰ বিনিময়ত মই দৰমহা দিও নাই নিদিয়াকে আছো নেকি মইতো ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতিলৈকে কামত দৰমহাৰ কথা কৈছো যে তই যেনেকে কাম কৰ তেনেকে দৰমহা তোক দিছো নাই মই নিদিয়াকে আছো নেকি তহঁতবোৰক নহয় মৰম কৰি লাভ নাই বুজিছ বাইদেউ আপুনি দৰমহা দিলে বুলি মই এনেইতো দৰমহাটো নাখাওঁ কথাই পাতিয়ে ক'লে আপুনি কাক ফিতাহি মাৰি কথা কৈছ তোক মন গ'লে আজিয়ে মই ঘৰৰ পৰা উলিয়াই দিব পাৰো তহঁতৰ দৰে হাজাৰজনী ছোৱালী আছে হ'ব বাইদেউ আপুনি বহুত কথা শুনালে আমি মুখে মুখে একো উত্তৰ নিদিবি একোৱে উত্তৰ নিদিবি আপুনি বহুত কথা ক'লে বাইদেউ কাম কৰা মানুহ হ'লো বুলি আমাৰো আত্মসন্মান মোক আছে মুখে মুখে কথা উত্তৰ নিদিবি তই বুজিছ কাম কৰা ছোৱালী কাম কৰাৰ দৰে থাকিবি মালিকনী হ'বলৈ নাহিবি আপুনি মোক উলিয়াই থৈ দিব নালাগে বাইদেউ
কাইলৈ ৰাতিপুৱা মই নিজে ওলাই যাম কাৰ আগত তই উস্তাদি দেখ কাৰ আগত ওলাই যাবি তই কাইলৈ ৰাতিপুৱা নিজে মোৰ ঘৰত আৰু তোৰ নিচিনা মানুহৰ কাৰণে কাম নাই বিচাৰি ল'ম বেলেগক মই এতিয়ালৈকে তো ঝাড়ু মাৰু হোৱাই নাই হা এজনী আৰু কিবা নাই কিবা এটা কৰিলে দেই বাবলি কি ভাঙিলি তই আৰু তই মৰম কৰাৰ কাৰণে বেছি চল পাইছ নেকি তই কি যে হ'ব নহয় এজনীৰ পৰা শান্তি নাই ঘৰখন ধ্বংস হৈ পৰিছে এই কাজি কিবা এটা নাই শিক্ষা দিব লাগিব মানে চাই থাক কি কৰি আছো এজন আকৌ ভাঙিলি ন জ্বলিছে পুৰিছে হয় নেকি বল ঝাড়ু মাৰিবি ইয়াত তোৰ কান্দি নাটক নেদেখাবি মোক বাইদেউ বাইদেউ আপোনাৰ কি হৈছে বাইদেউ অ বাইদেউ অ বাইদেউ বাইদেউ আপোনাৰ কি হৈছে অ বাইদেউ অ বাইদেউ এনেকুৱা কিয় কৰিছে বাইদেউ হেল্ল' বাইদেউ চাহ পিলটো খাওকচোন দে চম্পা চাওঁ আৰু অকণমান খাই দিয়ক চিন্তা নকৰিব বাইদেউ ডাক্তৰে কৈছে পিলখিনি নিয়মীয়াকৈ খালে মানে আপুনি সোনকালে সুস্থ হৈ উঠিব একো বেয়া খবৰটো নাই ন নাই নাই বাইদেউ একো চিন্তা কৰিবলগীয়া একো নাই মই সময়মতে ডাক্তৰ আহি পালেহি নহয় চম্পা বাইদেউ তই সঁচাকৈ মোৰ বহুত চিন্তা কৰ ন বাইদেউ একেখিনি কথাকে কিনো লাগি থাকে আপুনি বহক মই আপোনাৰ কাৰণে কিবা অকণমান বনাই আনো ঠিক আছে দে মই বৰ ডাঙৰ ভুল কৰিলোঁ চম্পাৰ দৰে সহজ সৰল ছোৱালী এজনীক মই ভাগ্যৰ বলতহে পাইছোঁ তাইক ইমান অত্যাচাৰ কৰাৰ পিছতো মোক ইমান কেয়াৰ লৈছে কিন্তু মোৰ নিজৰ ল'ৰা ছোৱালীকেইটাই খবৰ এটাকে নল'লে ভাল মানুহ হওক বুলি ভাল স্কুলত পঢ়াইছিলোঁ কিন্তু এতিয়াহে বুজিছোঁ কিতাপৰ শিক্ষাই আচল শিক্ষা নহয় চম্পা তই মোক মাফ কৰি দিবিনে মই বহুত ভুল কৰিলোঁ মই তোৰ লগত তেনেকুৱা কৰিব নালাগিছিল মোৰ সঁচাকৈ বহুত ভুল হৈ গ'ল তেনেকৈ কিয় কৈছে নিজৰ বাইদেউ বুলি ভাবিয়ে মাফ কৰি দেচোন বাইদেউ মাফ খুজি কিয় লাজ দিছে আপুনি মোৰ বাইদেউৰ লগৰে নহয় জানো তেনেকৈ নক'বচোন বাইদেউ মাফ খুজি কিয় লাজ দিছে বাৰে বাৰে আপোনাক মই নিজৰ বাইদেউ বুলি ভাবোঁ সেইকাৰণে আপোনাৰ কিছুমান কথাই মোৰ মনত চুই যায় বহুত কষ্ট পাওঁ নিজৰ ঘৰখন চলাবৰ কাৰণে যেতিয়া আন এখন ঘৰত কাম কৰিবলৈ আহোঁ তেতিয়া আপোনালোককে আমি নিজৰ বুলি ভাবোঁ মোৰ দৰে আৰু বহুত ছোৱালীয়ে নিজৰ ঘৰখনৰ কাৰণে আনৰ ঘৰত কাম কৰি থাকে নিজৰ ঘৰখন চলাবৰ কাৰণে বহুতখিনি অত্যাচাৰ সহ্য কৰে আনকি আমাতকৈ সৰু কম বয়সৰ 8-10 বছৰীয়া ছোৱালীও বহুত অত্যাচাৰ সহ্য কৰে আপোনালোকৰ দৰে মানুহে কম দৰমহাত সেই কণমানি ল'ৰা ছোৱালীকেইটাক পঢ়াৰ বয়সত পখিলা খেদাৰ বয়সত তাহাঁতি চৌ কেৰাহী ধুব লগা হয় তাহাঁতৰ সেই কোমল হাতকেইখন কঠোৰ হৈ পৰে এখন ঘৰৰ দায়িত্ব ল'ব লগা হয় কিন্তু চৰকাৰে বহুতখিনি আঁচনি লৈছে সেই ল'ৰা ছোৱালীবিলাকক লৈ এই ল'ৰা ছোৱালীখিনি কিয় চকু নপৰে বাইদেউ তাহাঁতিওতো কাৰোবাৰ কণমানি সন্তান বাধ্যত পৰি ঘৰখনৰ কাম দায়িত্ব মূৰ পাতি লৈ সেই কণমানি ল'ৰা ছোৱালীখিনি আপোন বুলি ভাবে সেই ঘৰখন য'ত নেকি তাহাঁতি গমেই নাপায় তাহাঁতক যে ব্যৱহাৰ কৰিছে মোক মাফ কৰি দিবি দেই আৰু মাফ নুখুজিব বাইদেউ হেল্ল' অম্বিকা বাইদেউ কওকচোন
ক'ত আছা তুমি? কি ক'ব, এজনে মোৰ মাথাটো গৰম কৰি দিছে। দিছোঁ বাপেকে আজি চাৰ ঢালি। কিয় কৰিলা এনেকুৱা? এতিয়া বাবলি ক'ত আছে বাৰু? বাইদেউ, আজি আপোনাৰ কথাবোৰ বেলেগ বেলেগ যেন পাইছোঁ। কি হৈছেনো? বাবলি আজি এই অৱস্থা অকল মোৰ কাৰণে হৈছে। মোক মাফ কৰি দিবা অম্বিকা, মাফ কৰি দিবা। আজি মোৰ চকু মুকলি হ'ল জানা। আজি মই সঁচাকৈ নতুন জীৱন এটা পালোঁ। একমাত্ৰ চম্পাৰ কাৰণে। তাই মোৰ জীৱন ৰক্ষা কৰিলে। মই তাইক বহুত অত্যাচাৰ কৰিছিলোঁ জানা। আজি তাই মোৰ বাবে ভগৱান স্বৰূপ হ'ল। তুমি দেৰি নকৰিবা অম্বিকা, নহ'লেও সকলোবোৰ শেষ হৈ যাব। এতিয়া মই ফোন ৰাখোঁ, তুমি বাবলিক ডক্টৰৰ ওচৰলৈ লৈ যোৱা। বাবলি, অ বাবলি, বাবলি বেছিকে পৰিছে নেকি? মই তোমাক আৰু মলম আনি দিছোঁ, লগাই দিওঁ চাওঁ। মোক মাফ কৰি দিবা, আৰু তোমাক মই এনেকুৱা কোনো দিনাই নকৰোঁ। তুমি যেতিয়ালৈকে ডাঙৰ নোহোৱা মই তোমাৰ নিজৰ ছোৱালীৰ দৰে ভাবিম, ঠিক আছে? এতিয়া তুমি চকু পানী মুছা আৰু ব'লা। তুমি নাকান্দিবা, চাওঁ চকু পানী মুছি দিওঁ। ব'লা, তোমাক আমাৰ মেগী বনাই